এতিয়া মই আপোনালোকৰ ওচৰত মই নিজে লিখা এটি কবিতা আবৃত্তি কৰি শুনাবলৈ ওলাইছোঁ। কবিতাটিৰ নাম হৈছে মা। মা এটি সৰু শব্দ মাথো, কিন্তু লুকাই আছে কিমান অৰ্থ। মা মানে আমাৰ জন্মদাত্ৰী, আমাক গৰ্ভত 9 মাহে ৰাখি ভূমিষ্ঠ কৰে যিয়ে, সৰু বৰ সকলো দুখ অনুভূতিৰ সাক্ষী হয় তেওঁ, ভুল ত্ৰুটিবোৰ মাৰ্জনা কৰাৰ ক্ষমতা ৰাখে যিয়ে। মা মানে আমাৰ জননী জন্মভূমি, যাৰ পিছত আমি চকু মেলিছোঁ, যিয়ে আমাৰ আৱেগবোৰক উদ্ভাসিত কৰে সময়ৰ অন্তৰালত, কেতিয়াবা খেলৰ যোগেদি, কেতিয়াবা যুদ্ধ যুদ্ধ বুলি, আৰু কেতিয়াবা ইতিহাসৰ পাঠ লুটিয়াই। মা মানে আমাৰ প্ৰকৃতি, যাৰ ফলত আমি শ্বাস প্ৰশ্বাস লৈছোঁ, চকুজুৰি শীতল কৰিছোঁ সেউজী ধৰণী দেখি, কেতিয়াবা মলয়া বতাহ, কেতিয়াবা ৰামধেনু, আৰু কেতিয়াবা নিষ্পাপ শিশুৰ হাঁহিৰ দৰে ঝৰ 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 বৰষুণেৰে। কিন্তু আজি সকলো মাতৃৰে বুকুত বিষাদ, জন্মদাত্ৰী, জননী জন্মভূমি তথা প্ৰকৃতি, এই জীৱশ্ৰেষ্ঠ নামৰ জন্তুটোৰ কাণ্ড কীৰ্তি দেখি, আহক আজি আমি সকলোৱে মিলি এখন নতুন সমাজ গঢ়ো, য'ত মা শব্দটোৰ অৰ্থ হ'ব অকল হাঁহি, মায়া আৰু